Hi friends, my Lohit, my YouTube channel Nature and Gardening. I am going to show you today. So, this is euphorbia. Euphorbia, will you go? This is how many full hai. Ito succulent family hai. Aap log dekho, mite repoting kora. Ito mai bahut din, ek din mana kore yat. Mai yat bahut thumha borkhon hai chil. Bahut jore re bata soli chil karna. Ito upor dasil karna pori gui chil. Pori gui to tap to. হাতি গৈছে আৰু ইয়াৰ মাটিটো পোলাই গৈছে মই ইমান দিনে সময় নোপোৱাৰ কাৰণে এইটো ৰুব পৰা নাছিলোঁ আজি ৰুম আপোনালোকক দেখো ভাবিলোঁ আপোনালোকক দেখুৱাওঁ কেনেকৈ ৰুৱে বা কেনেকৈ ৰিপৰ্টিং কৰে এইটো মই এতিয়া ইয়াত গুণাৰে বান্ধি দি মই এইবিলাক ফুটা কৰি দি এইটো মই অৰ্কিড পট বনাম বা কপৌ ফুলৰ টাব বনাম এতিয়া মই এইটো এটা প্লাষ্টিক পট মই এইবিলাক বহুত ফুটা কৰি লৈছোঁ সাপোজ যাতে আপোনালোকৰ পানী জমা হৈ নাথাকে যিহেতু চাকুলেণ্টে হয় আৰু আপোনালোকে যেতিয়া আপোনালোকে এইবিলাক ৰিপৰ্টিং কৰিব আপোনালোকে পাৰিলে হেণ্ড গ্লোভছ ব্যৱহাৰ কৰিব নহ'লে বিন্ধিব পাৰে এতিয়া মই ইয়াত সৰু সৰু শিল দিম তাৰপিছত মই ইয়াত মাটি লৈছোঁ 30% মাটি 30% শিল বালি আৰু ইয়াত মই 40% ফুল্লি ডি কম্পষ্ট হোৱা গোবৰ সাৰ বা আপোনালোকে ফাৰ্মি কম্পষ্ট যি দিয়ে এইটো মই ইয়াত মিক্স কৰোঁ দিয়াৰ পিছত এইটো মই এনেকৈ সমানকৈ বহাই দিব বহাই দিয়াৰ পিছত আপোনালোকে এনেকৈ প্ৰেছ কৰি দিব বা হেঁচি দিব যাতে ইয়াৰ চাৰ্ফেচ নাথাকে ইয়াক আপুনি যিমান পাৰে ৰ'দত ৰাখক আৰু আপোনালোকে পানী কমকৈ দিব যিমান পানী কমকৈ দিব ইমান বেছি ফুল ফুটিব যিমান পানী বেছি দিব ইমান ইয়াৰ কি ভাল হ'ব হেলদি হ'ব প্লেণ্টটো কিন্তু ফুল নফুটিব যিমান হেলদি হ'ব ইমান ফুল নফুটিব যিমান গছৰ চেহেৰা কম থাকিব ইমান ইয়াৰ ফুল বেছি ফুটিব পানী দিওঁ আপোনালোকে 10 দিন 15 দিনৰ পিছত এবাৰ পানী দিব ইয়াক যদি আপোনালোকে 1 মাহ বা 1.5 মাহলৈকে পানী নিদিয়ে একো কথা নাই তথাপি ই নমৰিব ফুল হয় বেছিকৈ ফুটিব যিহেতু চাকুলেণ্ট হয় আৰু আপোনালোকে ডাঙৰ টাবত নিদিব যিমান এনেকুৱা যদি হয় গছটো আপোনালোকে সৰু পটত দিয়ক বা আপোনালোকে যিমান সৰু পটত দিব সিমান ভাল ফুল ফুটিব ডাঙৰ পটত দিব নালাগে ইয়াক যিহেতু ইয়াৰ শিপা বেছি নহয় চলো সৰু পটতে ৰাখক আৰু এইবিলাক মই কাটি দিছোঁ কাটি নতুন নতুন কিছুমান প্লেণ্ট বনাইছোঁ আপোনালোকে কাটি দিয়ক কাটি দিলে ইয়াত বহুত ব্ৰাঞ্চ ওলাব তেতিয়া ফুলো বেছিকৈ ফুটিব গতিকে এইখিনিয়ে যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক লগতে ছাবস্ক্ৰাইব কৰক ধন্যবাদ